মই তো বারংবার কই থাকো এজ মিনিস্টার কই থাকো মদ খাওয়া ভালো নয় মদে রাইজর না বুদ্ধির উন্মেষ করে মদে রাইজর না স্বাস্থ্যর ভাল করে চিন্তা চেতনার উন্মেষ হয় একো নয় কিন্তু হি করিলে কিন্তু করার পাছতেও হি তেওঁর রুলস রেগুলেশন মানি সেৱন কৰিব লাগিব ই যদি সেৱন কৰিছে হি তো গম পায়ে যে তেওঁর হাত ভৰি কাঁপি আছে যি মানুহজনে তেওঁৰ হাত ভৰি কণ্ট্ৰল কৰিব নোৱাৰে সি আকৌ ড্ৰাইভিঙত কৰিব লাগিব যোৱা বছৰৰ প্ৰায় 3000 মানুহ আমি ইয়াতে প্ৰাণ হেৰুবলগীয়া হৈছে এইবাৰো প্ৰায় 3000 চুইচিড হৈছে গোটেই অসমত এই জিলাত এতিয়ালৈকে 73 মানুহে এই বছৰ প্ৰাণ হেৰুবলগীয়া হৈছে এই ক্ষেত্ৰত যাতে ৰাইজে বাইক যেতিয়া চলায় তেতিয়া যাতে হেলমেট পৰিধান কৰে স্পীডটো নিজৰ কণ্ট্ৰলত ৰাখে অভাৰস্পীডিং কেতিয়াও নকৰে কেতিয়াও ড্ৰাংকেন ড্ৰাইভ নকৰে কোনো মানুহে ড্ৰিংক কৰিলে তেওঁৰ যিটো নিৰাপদ ঠাই তেওঁ ভাবে ইয়াতে কৰক কিন্তু কোনো পদ্ধতি যাতে সি ড্ৰাংকেন হৈ ষ্টিয়াৰিঙত নলয় ডিউটি কৰি যি দৰমহা পাইছে এইটো লিগেল কিন্তু সি চেয়াৰত বহি যেতিয়া ভেটি ল'ব এইটো ইলিগেল সেইকাৰণে পুলিচে ধৰে পিটে আৰু হেৰি জেলত পঠায় ঠিক তেনেকুৱা এজন মানুহে কোনো ঠাইত যদি তেওঁৰ কিবা প্ৰয়োজন আছে বা এনেকুৱা ভাবে যে আমাৰ এই বদ অভ্যাসটো আমি কৰি লৈছোঁ খাব লাগে তেওঁৰ নিয়ম নীতিৰ আধাৰত খাওক কিয় সি ড্ৰাইভিং চিটত বহি খাব এইবিলাক কথালৈ আমি আহিছোঁ আজি এই ক্ষেত্ৰত যদি কোনো ঠাইত ইলিগেল কোনো মানুহে মদ বিক্ৰী কৰে তেনেহ'লে নিশ্চিতভাৱে আমাৰ এক্সাইজে চাইছে আৰু যদিও কোনো ঠাইত আৰু বাকী আছে নিশ্চিতভাৱে চাব। মই তো বারংবার কই থাকো এজ মিনিষ্টার কই থাকো মদ খাওয়া ভালো নয় মদে রাইজর না বুদ্ধির উন্মেষ করে মদে রাইজর না স্বাস্থ্যর ভাল করে চিন্তা চেতনার উন্মেষ হয় একো নয় কিন্তু হি করিলে কিন্তু করার পাছতেও হি তেওঁর রুলস রেগুলেশন মানি সেৱন কৰিব লাগিব ই যদি সেৱন কৰিছে হি তো গম পায়ে যে তেওঁৰ হাত ভৰি কাঁপি আছে যি মানুহজনে তেওঁৰ হাত ভৰি কণ্ট্ৰল কৰিব নোৱাৰে সি আকৌ ড্ৰাইভিঙত কৰিব লাগিব যোৱা বছৰৰ প্ৰায় 3000 মানুহ আমি ইয়াতে প্ৰাণ হেৰুবলগীয়া হৈছে এইবাৰো প্ৰায় 3000 চুইচিড হৈছে গোটেই অসমত এই জিলাত এতিয়ালৈকে 73 মানুহে এই বছৰ প্ৰাণ হেৰুবলগীয়া হৈছে।